ओम शांति। আজি আমি ভিডিঅ'ত আলোচনা বা দেখুৱাম স্মাৰ্ট মিটাৰৰ মাই বিজুলি এপ কেনেকৈ ইউজ কৰিম আৰু স্মাৰ্ট মিটাৰৰ বেলেন্স কেনেকৈ ৰিচাৰ্জ কৰিম বা কিমান পইচা হ'লে লাইন কাটি দিব পাৰে সেইটো আমি আলোচনা কৰিম আৰু ভিডিঅ'ত দেখিম। আহক আমি ভিডিঅ' আৰম্ভ কৰোঁ। আপোনাৰ এই প্লাস চিন দেখে প্লাস চিনটো আপোনাৰ এড নাম্বাৰ হ'ব। আপোনাৰ এইটো কনজিউমাৰ নাম্বাৰ যদি থাকিব আপোনাৰ এইটো নাম্বাৰ এড কৰিব। আপুনি ইয়াতে দেখিব আছে মিটাৰ নাম্বাৰ আৰু কনজিউমাৰ নাম্বাৰ স্মাৰ্ট প্ৰিপেড और আপনার এলটি ডোমেস্টিক और আপনার নর্মাল দেখা আছে। ঠিক আছে, আপনার ব্যালেন্স কিমান দেখা আছে 99 প্লাস। ঠিক আছে, আর নিচে আপনার কনজিউমার নামটো আহি গেছে আর আপনি আহি যাব এইটো। ঠিক আছে, তো আহি যাব। তাৰপিছত আমি কিমানটা মই ৰিচাৰ্জ কৰিছোঁ এইটো আপোনাক দেখাম। এই চাব এইটো কনজিউমাৰ ডিটেইলছ আপোনাৰ এই ফাৰ্ষ্টত কিমান কি কৰিব ৰিচাৰ্জ কৰিব। আপোনাৰ মই প্ৰথমতে 100 টকা ৰিচাৰ্জ কৰিম বা আপোনাৰ 100 টকা মিনিমাম আপুনি 100 টকা ৰিচাৰ্জ কৰিব পাৰিব। ইমেইল আইডিটো আপোনাৰ নালাগে, আপোনাৰ নিজৰ ইমেইল আইডিটো নালাগে, মেক পেমেন্ট মাৰিব। আপোনাৰ মেক পেমেন্ট আহিলে ফেচিং আপোনাৰ আহি গ'লে এতিয়া আপোনাৰ কি ইউ পি আই কৰিম, মই ইউ পি আই দিয়ে মই কৰিম। এতিয়া ইউ পি আই কৰাৰ লগে লগে আপোনাৰ ইউ পি আই মাৰিব। আপোনাৰ এতিয়া আপোনাৰ আহিব মেক পেমেন্ট পৰা আপোনালোকৰ ইয়াতে আপোনাৰ ইমেইল আইডি আপোনাৰ ইমেইল আইডি মাৰিলে নহ'ব। এতিয়া আপোনাৰ গুগল পে ফোন পে যেতিয়া আছে আপুনি এইটো ইউজ কৰিম। এতিয়া মই এতিয়া গুগল পে ইউজ কৰিম। গুগল প্লে কৰিলোঁ। পে লগে লগে আপোনাৰ নিচেত কি আহিব, আপোনাৰ ইয়াতে আপোনাৰ দেখি আছে ন কপি মাৰিব। গুগল পে আপোনাৰ কি আছে ইউ পি আই গুগল পে আইডিটো আছে, আইডিটো ক্লিক কৰিব। কপি কৰি ক্লিক কৰি কপি হৈ যাব। কপি ইয়াতে আপোনাৰ পেষ্ট কৰি ল'ব। আপোনাৰ ইমেইলটো পেষ্ট কৰিলোঁ মই। এতিয়া পেষ্ট কৰিলে মেক পেমেন্ট। এতিয়া আপুনি মেক পেমেন্ট কৰিব। মেক পেমেন্ট কৰিলে আপোনাৰ এইটো গুগল পে ডিজিটেল গুগল আহিব লাগিব। আপুনি যে ইয়াতে 5 মিনিট সময় দিছে, এইটো সময়ৰ ভিতৰত আপুনি এইটো পেমেন্ট কৰিব লাগিব। চাওক এতিয়া মই আহিছে 100 টকা পেমেন্ট কৰাৰ কাৰণে মানে ইপি ডিচিএলৰ পৰা। ঠিক আছে, তো এতিয়া আপুনি পে কৰিলে পে হৈ যাব। এতিয়া আপুনি গুগল পেত যাওক। গুগল পে মই এতিয়া গুগল পে কৰিলোঁ বা মই পে নকৰিলোঁ, সৰি মই আগতে কৰিছোঁ 600 টকা পে। এইটো আপোনাৰ ডিটেইলছ পিছত অলপ দেখুৱাম মই কিমানটো পইচা হৈছে। মোৰ 500 টকা আপোনাৰ বিল। যদি 500 টকা হৈ যায়, 500 টকা হ'লে আপোনাৰ লাইনটো কাটি দিব। সেইটো আপোনাৰ অলপ ধ্যান ৰাখিব। ভিডিঅ'টো ভালকৈ শুনিব। ঠিক আছে, এতিয়া আপোনাৰ এইটো ডিটেইলছ চাব পাৰিব। প্ৰিপেড স্মাৰ্ট বেলেন্স প্ৰিপেড ৰিচাৰ্জ কেনেকৈ কৰিব। আপোনাৰ গ্ৰাফ, এইটো গ্ৰাফ কোন দিন কিমান আপোনাৰ ইলেক্ট্ৰিক মানে ব্যৱহাৰ হৈছে। এইটো আপোনাৰ 7 ডেজ, 1 মান্থ, 1 ইয়াৰ পুরো দেখাব। এতিয়াতো মানে স্মার্ট মিটার লগোৱা 1 বছৰ হোৱা, সরি 1 বছৰ হোৱা নাই, তো 1-1.5 মাহ হৈছে মোটামুটি এইটো কি কৰাৰ কাৰণে। আপুনি এইটো চাব পাৰিব। বেলেন্স হিষ্টৰী আপোনাৰ এইগুলো ওপৰত কি কনজিউমাৰ হিষ্টৰী সব চাব পাৰিব। ডিটেইলছবিলাক এই ভিডিঅ'ৰ পৰা আপুনি যে ইউ হেভ টু আউটষ্টিং টু বি ক্লিয়াৰ নিজে ক্লিয়াৰ দেখাব। ঠিক আছে, এতিয়া মই আপোনাৰ মোৰ 600 টকা বেলেন্স কি কৰিছিলোঁ। আমাৰ ঘৰৰ লাইনটো কাটি দিয়াৰ কাৰণে 518 পইচা হৈছে কাটি দিছে। মই 600 টকা পেমেন্ট কৰিছোঁ। এইগুলো 500 টকা কাটি দিয়াৰ পিছত আপোনাৰ এইটো 199 টকা আপোনাৰ বেলেন্স দেখাই আছিল। তা আপোনালোকে যদি 500 টকা হয় নাই বা 500 টকা আপোনাৰ ৰিবিল হৈছে, এইটো লাইন কাটি দিব। কিন্তু আগে ভাগে আপুনি 500 টকাৰ আগে আপোনাৰ বেলেন্স মানে পেমেন্টটো কৰি দিব বা ৰিচাৰ্জটো কৰি ৰাখিব। এতিয়া আপুনি ইয়াতে আহিব স্মাৰ্ট প্ৰিপেড ষ্টেটমেন্ট। আপোনাৰ ষ্টেটমেন্ট কি কোন মানে ষ্টেটমেন্টটো উলিয়াব পাৰিব আপুনি ডাউনলোড কৰি, কোনো অসুবিধা নাই। তো এটার মিটার নাম্বার আপনার অল ডিটেলস পাই যাব। তো ভিডিও দেখার কারণে ধন্যবাদ জানাল আপনালোকক।